গা ধুবলৈ গৈ বানত উটি গ'ল অবসৰপ্ৰাপ্ত আৰক্ষী। ৰাজ্যৰ প্ৰান্তে প্ৰান্তে আজিও অপৰিৱৰ্তিত বান পৰিস্থিতি। খহনীয়াৰ উপদ্ৰৱত নৈপৰীয়াৰ অন্তহীন বিলাই বিপত্তি। সাগৰীয় ঘূৰ্ণী ৰেমল গুল, কিন্তু এইবাৰ ৰাজ্যৰ নৈপৰীয়া অঞ্চলসমূহলৈ বানে কঢ়িয়াইছে অশনি সংকেত। স্থান কাছাৰ, বৰখলা দলুত বানত পৰি সন্ধানহীন হৈ আছে তাৰিণী মোহন দাস নামৰ এজন অৱসৰপ্ৰাপ্ত আৰক্ষী। ঘৰৰ কাষতেই বাঢ়নী পানীত গা ধুবলৈ যাওঁতেই ঘটিল অঘটন। এনডিআৰএফ বাহিনীয়ে অভিযান অব্যাহত ৰাখিছে যদিও বাতৰি যুগুতোৱা পৰলৈকে উদ্ধাৰ হোৱা নাই নিৰুদ্দিষ্ট লোকজন। ইফালে কাছাৰৰ লক্ষীপুৰ লাবকত বানত পৰি মৃত্যু হ'ল শ্যাম কুমাৰ পানিকা নামৰ এজন কিশোৰৰ। পানীত খেলি থাকোঁতেই সন্ধানহীন হৈ পৰা কিশোৰজনৰ মৃতদেহ উদ্ধাৰ কৰিছে স্থানীয় ৰাইজে। স্থান দক্ষিণ শালমৰা, ফকীৰগঞ্জত ব্ৰহ্মপুত্ৰৰ খহনীয়াই ধাৰণ কৰিছে কাল ৰূপ। ভৰ বাৰিষাৰ পূৰ্বেই খহনীয়া প্ৰতিৰোধৰ ব্যৱস্থা নকৰিলে ভয়ংকৰ বিপদৰ আশংকা নৈপৰীয়াৰ। ফকীৰগঞ্জৰ কেইবাটাও চৰকাৰী বেচৰকাৰী প্ৰতিষ্ঠানলৈ খহনীয়াই কঢ়িয়াইছে অশনি সংকেত। খহনীয়া প্ৰতিৰোধৰ নামত লাখ লাখ টকা খৰচ কৰি জিঅ'বেগৰ ব্যৱস্থা কৰা হৈছিল যদিও সকলো এতিয়া ফুটুকাৰ ফেনলৈ পৰ্যবেক্ষিত হ'ল কিউফ স্থানীয় ৰাইজৰ। আপোনালোকে জানে যে আমাৰ দক্ষিণ হালমৰা সমষ্টিৰ অন্তৰ্গত বিশেষকৈ ফকীৰগঞ্জ অঞ্চলত আমাৰ কাৰণে অত্যন্ত ভাবুকিৰ সৃষ্টি হৈছে ব্ৰহ্মপুত্ৰ গৰখহনীয়াই। এই ব্ৰহ্মপুত্ৰ গৰখহনীয়াই স্থায়ী প্ৰতিৰোধ কৰিব লাগে, আমাৰ অত্ৰ অঞ্চলৰ ৰাইজক সুৰক্ষা প্ৰদান কৰিব লাগে, ৰাইজক নিৰাপত্তা প্ৰদান কৰিব লাগে। এই কথা আমি আজি কোৱা নাই, আমি বহু দিন ধৰি এই কথা কৈ আছোঁ, সংগ্ৰাম কৰি আছোঁ, প্ৰতিবাদ কৰিছোঁ যে আমাৰ যিখিনি অঞ্চল আছে ইতিমধ্যে ব্ৰহ্মপুত্ৰ গৰখহনীয়াই বিভিন্ন গাঁও মানুহৰ গৃহহীন আদি তছনছ কৰি পেলাইছে। যিখিনি অঞ্চল আছে সেইখিনি অঞ্চল যাতে ব্ৰহ্মপুত্ৰ গৰখহনীয়াৰ পৰা ৰক্ষা কৰি আমাৰ অঞ্চল মানুহক ৰক্ষা প্ৰদান কৰে, সুৰক্ষা দিয়ে, তাৰ কাৰণে আমি আহ্বান জনাইছিলোঁ। স্থান হাইলাকান্দি, বানত উটি গ'ল ঘৰৰ সামগ্ৰী, পথত বাঁহ বান্ধি আশ্ৰয় সৰ্বস্বান্ত বানপীড়িতৰ। বৰ হাইলাকান্দি পাৰ্ট থ্ৰী গাঁৱত আজি কুপতি ভৰি নপৰিল জিলা প্ৰশাসন কিম্বা জনপ্ৰতিনিধিৰ। বিশুদ্ধ খোৱাপানী, নিৰাপদ আশ্ৰয়, খাদ্য সামগ্ৰী, ঔষধ আদিৰ অভাৱত দুখ দুৰ্দশাই কোলাই পাচিয়ে নধৰা বানপীড়িতই আমাৰ সাংবাদিকৰ আগতেই প্ৰশাসন আৰু জনপ্ৰতিনিধিৰ বিৰুদ্ধে উজাৰিছে কিউ। যে যা পানী হে হাম লোক পিনে কা মুহ মে লেনে কা লায়ক নেই হে এসা পানী হে ও পানী হাম লোক পি রে কই ভি ফ্রেশ পানী নেই দে রে হাম লোক কো সরকার গভর্নমেন্ট কই ভি হাম লোক কো মদদ নেই কর রে আবি তক নেই কর রে আবি চার পাঁচ দিন হো গয়া কই ভি আবি তক নেই হাম লোক কে ইনকোয়ারি করনে কে লি হাম লোক রাস্তা কা উপর হাম লোক জি রা হে কই ভি নে খানা ভি নেই কুছ ভি নেই হাম লোক এসাই জি রা হে হাম লোক কো হাম লোক কো ওই হাম লোক সরকার কো আবেদন করনা চাহতা হো কি হাম লোক কো থোড়া হেল্প করনা চাহিয়ে। हम लोग को जरूर हेल्प करना चाहिए क्योंकि ये एरिया में कितने गांव है इस एरिया में? ये एरिया में बहुत सारे गांव है, बहुत सारे गांव है, पूरा गांव, लेकिन हमारा जो 15-20 परिवार है, ज़्यादा से ज़्यादा पूरा घर डूब गया था, डूब गया। अभी हम लोग का रास्ता का ऊपर हम लोग जी रहे हैं, हम लोग को कोई भी देने वाला कोई भी नहीं है, हम लोग को देखने वाला भी कोई भी नहीं है। हम लोग का अभी इंक्वायरी करने के लिए, हम लोग को देखने के लिए, हम लोग जो पानी पी रहे हैं পশু বি নেই পিতা পানি ও পানি হাম লোক। হাইলাকান্দিৰ এই কাটলিচেৰাৰ টানটু বাঙালপুৰত লুৎফুৰ ৰহমান লস্কৰ নামৰ এজন বৃদ্ধ লোকো বানত পৰি মৃত্যুমুখত পৰে। স্থান বঙাইগাঁও। তাপাতাৰী উন্নয়ন খণ্ডৰ পাচনীয়া খোৰা গাঁৱৰ মোহনপুৰ 2 নম্বৰ খণ্ড গাঁৱত ব্ৰহ্মপুত্ৰৰ খহনীয়া আৰম্ভ হৈছে। ইতিমধ্যে নৈত জাহ গ'ল 2 শতাধিক বাসগৃহ। খহনীয়া ৰোধৰ নামত চৰকাৰে 11 কোটি টকা ব্যয়েৰে পাৰ্খুপাইনৰ ব্যৱস্থা কৰিছিল যদিও ঠিকাদাৰ ধনী হোৱাৰ বাহিৰে খহনীয়াগ্ৰস্তৰ উপকাৰ নকৰিলে কোটিটকীয়া আঁচনিখনে। ব্ৰহ্মপুত্ৰৰ আমি কাষত আমাৰ বসতি, আমি খেতিৰ পৰা আৰম্ভ কৰি আমাৰ ভেটি আজি 20 বছৰ, আমাৰ 20 বছৰৰ পৰা আমি দেখি আহিছোঁ প্ৰত্যেক বছৰে কমচে কম 1 ৰছী 2 ৰছী কৰি ভাঙি আহি আছে। কিন্তু ইয়াৰ মাজতে আমাৰ চৰকাৰৰ কিছুমান ভুল গৰাখহনীয়া বন্ধ কৰাৰ কিছু ই লৈছিল পাৰ্কোপাইনৰ, সেইটো সেই পাৰ্কোপাইনত আমাৰ ইয়াত গৰাখহনীয়া ৰোধ নহয়। কাৰণ পাৰ্কোপাইন আমাৰ দিছিলে 1185 কোটি টকাৰ পাৰ্কোপাইন, ইয়াত 1185 কোটি টকাৰ 1 পাঁচ পইচাৰ কাম হোৱা নাই। আমাৰ লাগিব প্ৰথম মহমে
মন্দির মন্দিরের পর মহাদেব পাহাড় এই পাহাড়ের এই যুতিটি আমার প্রথম বন্ধ করব লাগবে। এই হুতিটি বন্ধ হলে আলটিমেটলি আমার 5 নম্বরের সেই যগর আমার 30 বছর 40 বছর আগত আমার বসতি আছিল সেই বসতি আমি আকৌসর আমি উভতাই পাম। স্থান করিমগঞ্জ লঙ্গাইনের খহনিয়ার কবলত পাথারকান্দির হাতীখিরা সহ ডেঙ্গারবন গাঁও বিগত 20 বছর ধরে নৈপরিয়ায় খহনিয়ারে সহবাস করে আছে যদিও আজি কুপতি গা নলরিল রজা খরিয়ার। এইদরে রাজ্যের প্রান্তে প্রান্তে আরম্ভ হয়েছে বান বিভীষিকা। বারিষার পূর্বেই স্পর্শকাতর এলাকাসমূহ সঠিক আসনি রূপায়ণ নকরা আর একাংশ আসনি ঠিকাদারের বাবে খুনের কণিপরা হাঁহলৈ পর্যবেক্ষিত হওয়ার ফল ভুগিব লাগিব লাখ লাখ নৈপরিয়ায়। ব্যুরো রিপোর্ট ND24। আপুনি চাই আছে ND24, সর্বশ্রেষ্ঠ নহয় সর্বোত্তমর দৌড়।